এইবাৰ দিশপুৰত হিমন্ত আউট হাগ্ৰামা ইন এই হিমন্ত খিৰকেউ এই হিমন্ত খিৰকেউ দুই মেত অসমত হ'ব বিজেপিৰ শ্ৰাদ্ধ দিশপুৰত চৰকাৰ হ'ব কংগ্ৰেছ মহাজোঁটৰ ৰাইজ ভালদৰে বহিল এতিয়া শুনক আমাৰ সকলোৰে মৰমৰ তথা চেনেহৰ হাগ্ৰামা মহিলাৰী মহাশয়ৰ মন্তব্য দুই ঠাইগত পিছত মানে দুই ঠাইগত আমি বিজেপিক শ্রাদ্ধহে দিব বিচাৰিছো বিজেপিৰ শ্রাদ্ধটো দুই তারিখ মে মাহত হব মই কোৱা মতে হেমন্ত বিশ্ব শর্মা দিশপুৰৰ পৰা আউট হাগ্ৰামা ইন তেওঁ কলে হব নেকি কথাবোৰ এনে ভাবিব পৰা হৈছেনে পিছে কথাবোৰ শুনি চাগে এনে লাগিছে হাঁহিম নে কান্দিম কি কৰিম ভাবিছে চাগে ন এহ বাদ দিলো যি হলেও দুই মেত আচল ৰিজাল্টটো পামেই দিয়কচোন এইবাৰ আকৌ বিটিচি প্ৰধান প্ৰমোদ বৰকো কটাক্ষ হাগ্ৰামা মহিলাৰীৰ প্ৰমোদ বড়ো এটা বেপাৰী প্ৰমোদক কোনে চিনি পায় দিল্লীত বিজেপিৰ হাতত বড়ো জাতিক বিক্ৰী কৰি আহিছে প্ৰমোদ বড়োৱে প্ৰমোদ বড়ো কোনে চিনি পায় এইটো বেপাৰীহে সি কি জানে সি কি জানে সি কি জানে প্ৰমোদে একো নাজানে অসমৰ বিষয় লৈ সেই বিটিচিটো বড়ো জাতিক দিল্লীত বিক্ৰী কৰি আহিছে বিজেপিৰ হাতত বাস এনেদৰে এতিয়া বেছ জমি উঠিছে নিৰ্বাচনী প্ৰচাৰ পিছে ইমানৰ পিছত বাকপটু নেতা হিমন্ত বিশ্ব শৰ্মাই কি প্ৰত্যুত্তৰ দিয়ে সেয়াহে হৈ পৰিছে লক্ষণীয় বিষয় লংকাৰ পৰা ভূপিন্দৰ সিং ঈশান নিউজ